বিভিন্ন ঔষধতো ব্যৱহাৰ কৰা হয় ভেনিলা আৰু এতিয়া ভেনিলাৰ খেতি কৰা হৈছে আৰু এই ভেনিলা খেতি কৰিয়ে স্বাৱলম্বী হ'বলৈ সক্ষম হৈছে অসম মেঘালয় সীমান্তৰ দামাছগাঁৱৰ খেতিয়ক বেদাৰসত চিৰা আৰু পাঁচ বছৰ পূৰ্বে তেওঁ ব্যৱসায়িক ভিত্তিত এই খেতি কৰিবলৈ আৰম্ভ কৰে আৰু যোৱা দুবছৰে তেওঁ উৎপাদিত ভেনিলা বিক্ৰী কৰিবলৈ সক্ষম হয় আৰু বৰ্তমান তেওঁ প্ৰতি কিলোগ্ৰাম ভেনিলা 2500ৰ পৰা 1000 টকাকৈ বিক্ৰী কৰিবলৈ সক্ষম হৈছে আৰু এই বছৰ তেওঁৰ উৎপাদিত ভেনিলা প্ৰায় 10 কিলোগ্ৰাম মজুত আছে কিন্তু লকডাউনৰ বাবে বিক্ৰী কৰিব পৰা নাই ভেনিলা তদুপৰি তেওঁ নাৰ্চাৰীৰ পৰা বছৰি 1.5 লাখ টকা পৰ্যন্ত উপাৰ্জন কৰিবলৈ সক্ষম হয় আৰু তেওঁৰ এই সফলতা দেখি বৰ্তমান দামাছগাঁৱৰ লগতে নিয়াপুৰী গাঁৱৰ প্ৰায় 50টাকৈ পৰিয়াল ভেনিলা খেতি কৰিবলৈ আৰম্ভ কৰিছে আৰু এয়া নিশ্চয় অসম আৰু মেঘালয়ৰ কৃষকৰ বাবে আশাৰ বতৰা আৰু এই সন্দৰ্ভত আমাক সবিশেষ জনাব আমাৰ দূতনৰ সংবাদদাতা আমি সততে দেখা পাওঁ শিশুৰ পৰা বৃদ্ধলৈকে আইচক্ৰীম খোৱা কেক খোৱা কিন্তু আমি নাজানো এই কেকৰ বা এই আইচক্ৰীমত যি সুগন্ধি ব্যৱহাৰ কৰা হয় সেই সুগন্ধিটোনো কি সেই সুগন্ধিটো হৈছে ভেনিলা কিন্তু এই ভেনিলা আজি ক'ৰ পৰা ক'ত প্ৰডাকশ্যন হৈ আছে ক'ত সৃষ্টি হৈ আছে বা কি তাৰ বজাৰ মূল্য সেই সম্পৰ্কে জানিবৰ কাৰণে আজি আমি আহি উপস্থিত হৈছোঁ অসম মেঘালয় সীমান্তৰ এই দামাছগাঁৱত এই দামাছগাঁৱতে এজন ব্যক্তি আজিৰ পৰা কেইবাবছৰ আগতে আৰম্ভ কৰিছিল এই ভেনিলা খেতি এই ভেনিলা খেতিৰ মাধ্যমেৰে তেখেতে বহু টকা উপাৰ্জন কৰিবলৈ সক্ষম হৈছে কিন্তু প্ৰথমতে খেতি কৰোঁতে তেওঁ কিন্তু মাৰ্কেট পোৱা নাছিলে কিন্তু আজি দুবছৰ ধৰি তেওঁ মাৰ্কেট পাইছে এই ভেনিলা আজি যদি আমি নিউজ টাইম অসমৰ দৰ্শকক আমি প্ৰথমতে দেখাই ল'ব বিচাৰিছোঁ যে ভেনিলা যিটো গছ সেই ভেনিলা গছ আৰু এই ভেনিলাটো কেনেকুৱা সেই সম্পৰ্কে আমি আমাৰ নিউজ টাইম অসমৰ দৰ্শকক আমি দেখুৱাম এই চাইছে ইয়াৰ কেঁচা ভেনিলা গছত লাগি আছে এই কেঁচা ভেনিলা যদি আপুনি বিক্ৰী কৰিব যায় ইয়াৰ মাৰ্কেট মূল্য 3000ৰ পৰা 4000 টকা এই ভেনিলা যদি এই কেঁচা ভেনিলা যদি শুকুৱা যায় শুকোৱাৰ পিছত ইয়াৰ মূল্য 25000ৰ পৰা 30000 টকালৈকে বিক্ৰী কৰিব পাৰে বৰ্তমান সময়ত আৰু এই ভেনিলা খেতি কৰিয়ে এবাৰ এই অসম মেঘালয় সীমান্তৰ যিজন ব্যক্তি আজি নিজে স্বাৱলম্বী হ'ব পাৰিছে সেইজন ব্যক্তিৰ লগত আমি কথা পাতিম সেইজন ব্যক্তি হৈছে ইয়াৰ এই গাঁওখনৰে তেখেতক আমি জানিব বিচাৰিম যে আজি কিমান বছৰ ধৰি আপুনি এই খেতি কৰি আছে আৰু আপুনি বছৰি কিমান টকা ইনকাম কৰি আছে কিমান বছৰ ধৰি আপুনি কৰি আছে এইটো আজি কেইবছৰ ধৰি আপুনি টকা ইনকাম কৰিব পাৰিছে আগতে মাৰ্কেট পোৱা নাছিলে এতিয়া আপুনি এইটো কেনেকৈ আৰম্ভ হ'ল এইটো একচুৱেলি এইটো যিটো ভেনিলা খেতি হৈছিল প্ৰায় 2009-10 যিটো আমাৰ এতিয়া এক্সামিনে যিটো আছে ইয়াত মই তেখেতে এইটো মানে প্ৰথমতে আনিছিল তেওঁলোকে এনে জনামতে কেৰেলা পৰা এই কেৰেলাৰ পৰা আনিছিল তেওঁলোকে তাৰপিছত মানে আমাৰ গাঁৱলৈ তেওঁ বিলাই দিছিল কিন্তু বস্তুখিনি তেতিয়া আমি মাৰ্কেটিং নাছিল তেতিয়া মাৰ্কেট নোপোৱাৰ কাৰণে আমি লৈ পেলাই মানে এনেই পেলাই দিছিলোঁ বস্তুখিনি প্ৰায় মানে 2-3 বছৰ মানে পিছত যিটো মাৰ্কেটিং হৈছিল মানে তেতিয়া মানে প্ৰায় 2 বছৰ আগত 2000 বা 3000 আছিল তেতিয়া মানে এতিয়া প্ৰথমতে তেওঁলোকে এতিয়া 25000 পাইছে এইটো মানে প্ৰথম কথা আমি শুনিছোঁ এইটো মানে 2 বছৰমান হ'ল এতিয়া 25000ৰ পৰা 30000 লাগি যায় বুলি কৈছে কিয় মানে মাৰ্কেট এতিয়া এইটো অসমৰ নহয় বা ইণ্ডিয়াৰ নহয় বিলাকৰ পৰা আহিছে এতিয়া মাৰ্কেটটো মানে ফৰেন কাউণ্ট্ৰিৰ পৰা লৈছে ইয়াৰ কাৰণে মানে 25-30000 মানে যায় আছে এতিয়া প্ৰথম লাগি হয় নিশ্চয়কৈ ক'ব লাগিব এয়া মাৰ্কেটটো যদি ক'ব যাওঁ এই অসম বা ভাৰতবৰ্ষৰ মাৰ্কেট তেওঁলোকে পোৱা নাই বা তেওঁলোকে বিক্ৰী কৰিব পৰা নাই তেওঁলোকে বিক্ৰী কৰিব লগা হৈছে ফ্ৰান্সৰ পৰা এজন ব্যক্তি আহি এই বস্তুখিনি তেওঁলোকে কিনি লৈ গৈছিল আৰু প্ৰতি বছৰে তেওঁলোকৰ আহি ইয়াৰ পৰা এই বস্তুখিনি এই ভেনিলাখিনি তেওঁলোকে কিনি লৈ যায় কিন্তু এই বছৰ লকডাউনৰ কাৰণে তেওঁলোকে আহিব পৰা নাই যাৰ ফলত